মানুহ তোমাক লগ পাম বুলি আহিলোঁ। ঠিক আছে, মোৰ গাঁও বেছা মুছলিম গাঁও, মোৰ নাম কমলা শইকীয়া, হস্পিটেল আছে কমলা শইকীয়া। তোমাক লগ পাম বুলি আহিলোঁ, কিন্তু খালো খৰচা হৈ গ'ল। বিতৰ্ক থাকিলে জুবিন সদায় জুবিনে। I don't want to waste the time. It's like, you know, the bar will close at 11. I need some whiskey now. Zubin Garg mane jen udartar onno ek naam. Bihu nasi nasi pagol gese ki nasi yaar. Jung ning tak ti dak ti dak tak. Bitor kotha kileo ahomiya sangitor jagat khonot Zubinor ahon kono dakhal koribo nare. জুবিন সদায় পৃথক, জুবিন সদায় অনন্য। জুবিনৰ উদাৰতাৰ বিষয়েও নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। বিপদত আনে কোনো সহায় নকৰিলেও জুবিনে হাজাৰজনক সহায় কৰি আহিছে, আৰু সেইবাবে জুবিন মানে সদায় জুবিনেই। শেহতীয়াকৈ জুবিনে পুনৰ উদাৰতাৰ প্ৰমাণ দিলে। যোৱা 31 মাৰ্চত টিহুত সংগীতানুষ্ঠান আছিল জুবিনৰ। হাজাৰ হাজাৰ লোকৰ সমাগম হোৱা এই অনুষ্ঠানত জুবিনে গাই গৈছিল এটাৰ পিছত আনটো জনপ্ৰিয় গান। টিহু চকুৰ 1 নং নাটকোচিত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত জুবিন কিমান উদাৰ তাৰ প্ৰমাণ সকলোৱে পালে। এই সংগীতানুষ্ঠান পৰিৱেশনৰ বাবে জুবিনে লাভ কৰা সকলো মাননি দি দিলে 3গৰাকী অন্ধ যুৱকক। বিশেষভাৱে সক্ষম এই 3গৰাকী যুৱকে সহায় বিচাৰিছিল জুবিন গাৰ্গৰ পৰা, আৰু তাৰ পিছতে জুবিনে কৰিলে এই মহান কামটো। জুবিনৰ এই কামৰ পিছতে সকলোৱে এতিয়া প্ৰশংসা কৰিছে। জুবিনৰ অনুৰাগীসকলেও কৈছে সেইবাবে জুবিনৰ স্থান অইন কোনেও ল'ব নোৱাৰে। Boost your skills after exams. Join Grits Academy's one-week workshop from 3rd April. Learn video editing, graphic designing, anchoring and media makeup. Call 9854058799 to register or visit Grits Academy, Rajgarh Road, Bailin No. 1, opposite Amar Bazaar, Chanmari, Guwahati 3.